Oh, মজা পিচ আপোনাক দেখাই আছোঁ কি কিউট গ্ৰেভি দেখিবলৈ আছে এই বস্তুটো মানে কি ক'ম আৰু ইয়াৰ স্পেচিয়েল গ্ৰীণ চাটনি তন্দুৰী চিকেন এনেকৈ ভিজাই হেল্ল' এভৰিৱান মই ধ্ৰুৱ আৰু ৱেলকাম বেক টু মাই ইউটিউব চেনেল আজি এখন গুৱাহাটীৰ ধাবাত আহিছোঁ আৰু ইয়াৰে খানা ট্ৰাই কৰিব আহিছোঁ মানে সন্মুখততো আপোনালোকে দেখিবলৈ পাইছে কিমান ভেৰাইটিজৰ আইটেম আছে আৰু গাইজ বহুত বেছি ভোক লাগিছে ইয়াৰ পৰা মজা ফ্ৰেগ্ৰেঞ্চ ওলাই আছে তো বেছি দেৰি নকৰোঁ ভিডিঅ'টো আজি আৰম্ভ কৰোঁ আপোনালোকে ভিডিঅ'টো একদম লাষ্টলৈকে চাই থাকিব মই ক'ত আহিছোঁ আপোনালোকক দেখাই দিওঁ মই আহিছোঁ শংকৰ ধাবা গুৱাহাটীৰ শংকৰ ধাবা মই লোকেশ্যনটো আপোনালোকক জনাওঁ ইয়াৰে ইণ্টেৰিয়ৰটো দেখাওঁ তাৰপিছত ইয়াৰে খানা খাব লাগে নহ'লে ঠাণ্ডা হৈ যাব তো গাইজ বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু গাইজ শংকৰ ধাবাখন আছে লখৰাত আপোনালোকে সন্মুখত দেখিবলৈ লৈছে নেশ্যনেল হাইৱে 27 আৰু সেইফালে দ্বিতীয় অফিচ লখৰা গুৱাহাটী দ্বিতীয় অফিচ আৰু তাৰ ফ্ৰণ্টতে আছে শংকৰ ধাবা আৰু গাইজ এই ধাবাখনৰ ইয়াতে আছে কেফে এণ্ড ৰেষ্ট্ৰ এইফালে আছে কিটচেন আৰু ৰিচিপশ্যন আৰু আগলৈকে বহুত জেগা আছে বাকী এইফালেও এনেকুৱা কেবিন আছে তো গাইজ ভিতৰৰ এইটো পৰিৱেশ এইফালে কেবিন আছে আৰু এইফালে গোটেইখিনি কেবিন আছে লগতে এই চাংঘৰটো দেখিবলৈ পাইছে কিমান ধুনীয়া তো আপোনালোকে য'তে ইচ্ছা তাতে খাব পাৰে আগৰ ফালে বহুত ধুনীয়াকৈ মানে কনষ্ট্ৰাকশ্যন চলি আছে কিবা কিবি প্লেনিং কৰি আছে বিভিন্ন ধৰণৰ পাৰ্টি বা বিয়াও হয় আৰু এইফালে মেইন পাৰ্টি হলটো আছে এতিয়া ইয়াতে কি খানাত কি আইটেম আছে বহুতকেইটা আইটেম আছে গোটেইকেইটা দেখাই লওঁ তাৰপিছত গাইজ খাব লাগে মানে কি ক'ম আৰু মোৰ বহুত বেছি ভোক লাগিছে আহক আপোনালোকক দেখাই দিওঁ কি আছে ইয়াত তো গাইজ আইটেমত প্ৰথমতে আছে চিকেন বাটাৰ মছলা ওৱান অফ মাই ফেভৰেট কি ক'ম আৰু বহুত বেছি ভাল পাওঁ এইফালে আছে আপোনালোকক দেখাই আছোঁ এইটো হ'ল জিৰা ৰাইচ আৰু এইফালে আছে হাঁহৰ মাংস কোমোৰাৰ লগত দেখিবলৈ পাইছে কেনেকুৱা মজা লাগি আছে এইফালে আছে মটন ৰগন জোচ পূৰা মানে গ্ৰেভিটো দেখিয়ে মানে মই কি ক'ম আৰু এইফালেতো আমাৰ নৰ্মেল ভাত আছে প্লেইন ৰাইচ আছে আৰু এইফালে আছে ডাল ফ্ৰাই দেখিবলৈ পাইছেনে এইটোও দেখিবলৈ বহুত বেছি ভাল লাগি আছে আৰু এইফালে আছে চিকেন মালাই টিক্কা আৰু পিছফালে ধুনীয়াকৈ আছে বাটাৰ নান আৰু এইফালে আছে চিলি পৰ্ক ড্ৰাই ফ্ৰাই দেখিবলৈ পাইছেনে পৰ্ক ড্ৰাই ফ্ৰাইও লৈ লৈছোঁ আৰু এইফালে আছে চিকেন তন্দুৰী চিকেন আৰু এইফালে আছে চিলি প্ৰন তো আপোনালোকে চাওক আৰু ইয়াৰ লগতে আছে দুটা অৰেঞ্জ জুচ আৰু দুটা মছলা কোক তো এইখিনি আছে আৰু লগত আছে এইফালে সৰিয়হৰ চাটনি আৰু এইটো ইয়াৰে স্পেচিয়েল গ্ৰীণ চাটনি এতিয়া খাব লাগে প্ৰথমতে অৰেঞ্জ জুচৰ পৰা ষ্টাৰ্ট কৰোঁ ইমান ধুনীয়া গিলাচ দিছে তো কি ক'ম আৰু পৰিৱেশটো বহুত বেছি ধুনীয়া মই ভিতৰত বহা নাই কাৰণ এনেকুৱাকৈ বাহিৰত খাব মন আছিলে মোৰ বাহিৰত বহি পেলাই ইমান ধুনীয়া জেগা এটা আছোঁ তো ভিতৰত বহা নাই আৰু বাহিৰতে খাইছোঁ তো মজা পৰিৱেশ ৱাও ধুনীয়া মানে কি ক'ম আৰু বহুত বেছি তো গাইজ এইকেইটা দেখি পেলাই মই কি ক'ম আৰু মানে কেতিয়া খাওঁ লাগি আছিল দেখিবলৈ পাইছেনে পিচকেইটা চ' তন্দুৰী চিকেনৰ বঢ়িয়া 4টা পিচ দিছে আৰু লগতে এইখিনি পিঁয়াজ ধুনীয়াকৈ পিঁয়াজ আৰু গাজৰ আছে তো প্ৰথম এইটো পিচে মোৰ বহুত বেছি ভাল লাগি আছে কি ধুনীয়া কি ডাঙৰ আপোনালোকে পিচটো চাই লওক চাওক দেখিবলৈ পাইছেনে কি মজা পিচ তো তন্দুৰী চিকেন কি মজা সঁচাকৈ গাইজ পিচটো ন ঠিক ক'ম আৰু বহুত বেছি ডাঙৰ কেমেৰাত কিমান ডাঙৰ লাগিছে মই গম পোৱা নাই বাৰু কিন্তু দেখিবলৈ পাইছে আৰু ইয়াৰ স্পেচিয়েল গ্ৰীণ চাটনি তন্দুৰী চিকেন এনেকৈ ভিজাই বেছিকৈ উঠি আহিছে অ'কে দেখিবলৈ পাইছে তো ৱাও তো সঁচাকৈ পিচকেইটা এনেকুৱা ডাঙৰ পিচ সেইটো খাওঁতে মোৰ 5 মিনিটমান গুচি গ'ল সঁচাকৈ এনেকুৱা 4টা পিচ দিছে গোটেইকেইটা খাই দিলে পেট ভৰি যাব আৰু টেষ্টৰ কথা ক'ব গ'লে তন্দুৰী চিকেন মই এনেই ভাল পাওঁ খাই পেলাই আৰু গাইজ তন্দুৰী চিকেন খোৱাৰ পিছত এইবাৰ খাব লাগে চিকেন মালাই টিক্কা আৰু ধুনীয়া দেখিবলৈ পাইছেনে তো এনেকুৱা 6 পিচ আছে লগতে ধুনীয়া পিঁয়াজ আছে চ' গাইজ মালাই টিক্কাটো খাই ভাল লাগিছে পিঁয়াজৰ লগত যিটো কম্বিনেশ্যন দিছে কি ক'ম আৰু মুখত দিয়াৰ লগে লগে ন চিকেনটো এনেও খাই ভাল পাওঁ চিকেনৰ বিভিন্ন আইটেম খাই ভাল পাওঁ এনেকুৱা আইটেম খাব পাৰিলে আৰু কি লাগে মানে তো মজা চিকেন মালাই টিক্কা আৰু মালাই টিক্কাৰ পিছত এইবাৰ আছে চিলি প্ৰন ড্ৰাই মিছা মাছ ড্ৰাই একদম মজা লাগিছে আৰু চিলি প্ৰন ড্ৰাই ক্ৰাঞ্চি সেইকাৰণে ভাল লাগে চ' যিটো প্ৰন আছে মিছা মাছ আছে মোৰ সিমান বেছি ফেভৰেট নহয় কিন্তু যি ধুনীয়াকৈ ড্ৰাই যিটো প্ৰন ড্ৰাই আছে খাই ভাল লাগিছে কাৰণ তাৰ মছলাটো লগতে পিঁয়াজ কেপচিকামৰ যিটো মানে ফ্লেভাৰ আৰু তো ভাল লাগিছে এইটো বস্তু কিন্তু এনেই ইমান বেছি মই ঘৰত খোৱা নাযায় আৰু তো গাইজ প্ৰন খোৱাৰ পিছত এইবাৰ হ'ল মেইন বস্তু যিটো মানে মোৰ বহুত বেছি প্ৰিয় আপোনালোকে গমেই পায় সেইটো হ'ল গাহৰি ড্ৰাই ফ্ৰাই এনেকুৱা ড্ৰাই ফ্ৰাই ৰেচিপিবিলাক মই বহুত বেছি ভাল পাওঁ ড্ৰাই ৰেচিপিবিলাক তো দেখিবলৈ আছে পিচকেইটা পূৰা মজা পিচ আৰু
ধুনীয়াকৈ ফ্ৰাই কৰিছে একদম ওপৰত ধনিয়া চনিয়া দি দিছে লগতে পিঁয়াজ কেপচিকাম কি ক'ম আৰু তো এনেকুৱা দীঘলীয়া দীঘলীয়া পৰ্কৰ পিচ পৰ্কটো বঢ়িয়াকৈ শ্লাইচত কাটিছে পৰ্ক এনেই ভাল পাওঁ তাতে আৰু এনেকুৱা ৰেচিপি এনেকুৱা ডিছ তো পৰ্ক ড্ৰাই ইন গ্ৰীণ চাটনিৰ লগত দেখিবলৈ গৈছে আৰু কি লাগে পৰ্কৰ এনেকুৱা ৰেচিপি এনেকুৱা ডিছ খাই ভাল পায় নেকি কমেণ্ট কৰি জনাব মোৰতো আৰু প্ৰিয় তো গাইছ এতিয়া খাব লাগে বাটাৰ নান ধুনীয়া নানকে দিছে কেইখন আছে ইয়াতে 4খন আছে আৰু এইফালে দেখিবলৈ পাইছে দেখা দিয়া এইফালে আছে চিকেন বাটাৰ মছলা আপোনালোকে চিকেন বাটাৰ মছলা খাই কোনে কোনে ভাল পায় মোক এতিয়া কমেণ্ট কৰি জনাই দিব আৰু ইয়াৰে যিটো মছলা কি ক'ম আৰু দেখিবলৈ পাইছে কেনেকুৱা গোটা তাৰ লগত নানৰ কম্বিনেশ্যনটো ক'বই নালাগে চিকেন মজা পিচ আপোনাক দেখাই আছোঁ কি কিউট গ্ৰেভি দেখিবলৈ পাইছেনে কিউট একদম মানে পিচকেইটা মোৰ একদম জিভাৰ পানী পৰি গৈছে দেখিবলৈ পাইছে এই বস্তুটো মানে কি ক'ম আৰু তো গাইছ সঁচাকৈ যেতিয়া মানে নানৰ লগত যিটো ইয়াৰে গ্ৰেভি আছে মছলা গ্ৰেভি সেইটো যেতিয়া মই মুখত ভৰাই দিছোঁ সঁচাকৈ নিজে নিজে এটা স্মাইল আহি গৈছে কি ক'ম আৰু আপোনালোকে হয়তো ফিল কৰিব পাৰিছে যিসকলে মানে এনেকুৱা বস্তু খাই ভাল পায় মুখত সোমাই দিছোঁ এটা ধুনীয়া স্মাইল আহি গৈছে মানে পূৰা শান্তি আৰু ইমান বেছি মজা লাগিছে মানে গ্ৰেভিটো আৰু গাইছ এই পিচ হ'ল চিকেন বাটাৰ মছলাৰ এপিচ লেগ পিচ চ' এনেকুৱা 4টা পিচ আছে আৰু কি ক'ম আৰু খাব লাগে ইমান বেছি মানে কি ক'ম গ্ৰেভিটো যেনেকুৱা মজা চিকেনৰ পিচটো সেনেকুৱা মজা ওপৰত গ্ৰেভিৰ ফ্লেভাৰটো মানে যিটো মছলা ফ্লেভাৰটো আছে লগতে কি ক'ম আৰু এইটো এক্সপ্লেইন কৰিবলগীয়া দিছেই ন আপোনালোকে হয়তো বহুতে খাই ভাল পায় মানে গাইছ এইটো যিটো মছলা ফৰ্মেশ্যন হৈছে ন মানে কি ক'ম আৰু গোটেইখিনি বাটাৰ হওক বা পিঁয়াজ হওক গোটেইখিনি এটা বঢ়িয়া মছলা মানে এই বস্তুটো বহুত বেছি ভাল লাগিছে আৰু চিকেনৰতো ক'বই নালাগে ত' চিকেন বাটাৰ মছলা ইজ অলৱেজ মাই ফেভৰেট তো গাইছ বাটাৰ মছলা খালোঁ আৰু খাম বাৰু মন ভৰা নাই এতিয়ালৈকে আৰু এইফালে আছে ডাল ফ্ৰাই তো এনেকুৱা নানৰ লগত ডাল ফ্ৰাইনো কিয় মিছ কৰি দিওঁ দালিৰ লগত ডাল ফ্ৰাই উইথ নান বাটাৰ নান দেখিলে যে তো গাইছ ডাল ফ্ৰাইটো খাই ভালেই লাগিছে বাৰু কিন্তু বাটাৰ মছলা খাই উঠিলোঁ ন তো সেইকাৰণে বাটাৰ মছলাৰ লেভেলত যাব পৰা নাই আৰু তথাপিও ভালেই লাগে খাই ভাল হৈছে এইফালে আছে জিৰা ৰাইচ তো জিৰা ৰাইচ আৰু জিৰা ৰাইচৰ লগত মই ট্ৰাই কৰিম মটন ৰগন জছ আপোনালোকে গ্ৰেভিটোৰ যিটো মানে মছলা গ্ৰেভি আছে সেইটো কালাৰটো চাওক প্ৰথমতে পূৰা ৰঙা ৰেডিছ পূৰা কালাৰ আৰু মানে কি ক'ম আৰু কালাৰটো দেখিবলৈ পাই ভাল লাগি গৈছে পূৰা চাওক পাও মজা সৰু সৰু কিউট পিচ জিৰা ৰাইচ উইথ মটন ৰগন জছ প্ৰথমতে যিটো গ্ৰেভি আছে তাৰ লগত জিৰা ৰাইচৰ যিটো কমন চাওক বাও আৰু এনেকুৱা সৰু সৰু বঢ়িয়া মটনৰ পিচ আছে আৰু ইয়াতে এটা বস্তু ভাল লাগিছে যিকেইটা মানে মোৰ আটাইতকৈ ফেভৰেট বস্তু আৰু মইতো বহুত বস্তু খাই ভাল পাওঁ বাৰু তো তাৰ ভিতৰতে গোটেইকেইটা আছে তো এনেকুৱা বস্তু সন্মুখত থাকিলে আৰু কি লাগে তো গাইছ মটন ৰগন জছটো খাই ভাল লাগিলে কাৰী যিটো গ্ৰেভি আছে পূৰা একদম কাঢ়া গ্ৰেভি পূৰা ডাঠ কাঢ়া পূৰা মছলাদাৰ মানে পূৰা মছলাৰে ভৰ্তি আৰু বহুতৰ থাকে এইটো ফেভৰেট মটন ৰগন জছটো বহুতে খাই ভাল পায় ময়ো ভাল পাওঁ আৰু গাইছ প্লেইন ৰাইচো লৈ লৈছোঁ কাৰণ হাঁহৰ মাংস আছে কোমোৰাৰ লগত আৰু হাঁহৰ মাংসৰ লগত ভাতৰ বাহিৰে মোৰ বেলেগ অপশ্যন একো মানে ভাল নালাগে বেলেগ যিমান কি যি নহ'লেও ভাত উইথ হাঁহৰ মাংস কোমোৰা কি ক'ম আৰু এইটোতো চবৰে প্ৰিয় যিসকলে মাংস খাই ভাল পায় হাঁহৰ মাংসটো চবেই খাই ভাল পায় চাগে বাকী ইয়াৰেও মছলাটোতো আৰু ক'বই নালাগে কোমোৰাৰ লগত বঢ়িয়া প্ৰেম তো খাব লাগে আৰু তো মই কি ক'ম আৰু হাঁহ আৰু কোমোৰাৰ কথা মই কি ক'ম পূৰা ভাল লাগিছে পাৰফেক্টলি কুকড আৰু হাঁহ আৰু কোমোৰাটো যিটো ৰিলেশ্যন সেইটোতো পূৰ্বৰ পৰা বহুত অতীজৰ পৰা চলি অহা ৰিলেশ্যন আৰু তো বেষ্ট কম্বিনেশ্যন আৰু বাকী মাংসৰ পিচকেইটাও ভাল লাগিছে বঢ়িয়া চাইজৰ পিচ
অ'কে গেছ বঢ়িয়াকৈ খোৱা লোৱা হৈ গ'ল বহুত কেইটা আইটেম মানে খালোঁ পিছত বাটাৰ মছলা আৰু অলপ খালোঁ পূৰা পেট পূৰা ভৰ্তি আৰু মনো পূৰা ভৰ্তি আৰু এইফালে বাকী কল্যাণহঁতে খাই আছে বঢ়িয়াকৈ কেনেকুৱা লাগিছে ইয়াৰে যিহেতু ইণ্টাৰভিউটো বহুত বেছি ধুনীয়া ভাল ভাল ফটো কেইটামান উঠিছোঁ আৰু সেই ফটোকেইটা চাবৰ কাৰণে আপোনালোকে যাব লাগিব ইনষ্টাগ্ৰামত এইখিনিত আইডিটো আহি আছে লগতে ডেছক্ৰিপশ্যনতো লিংক থাকিব ইনষ্টাগ্ৰামত ফ'ল' কৰি দিব আৰু ফটোবিলাক চেক কৰিব লগতে ৰিল বাকী গাইজ এয়া আছিল আজিৰ ভিডিঅ' আশা কৰোঁ আপোনালোকে ভিডিঅ' চাই ভাল পালে যদি ভাল পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যদি এতিয়ালৈকে শংকৰ ধাবা অহা নাই আহি যাওক NH27 আপোনালোক মই জনাইছোঁ এই দ্বিতীয় অফিচৰ ফ্ৰণ্টতে আছে শংকৰ ধাবা গুগলতো পাই যাব মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম তো শংকৰ ধাবা আহক এনেকুৱা পূৰা এনজয় কৰক বন্ধুৰ লগত ফেমিলিৰ লগত বাকী মইতো বহুত বেছি এনজয় কৰিলোঁ বাকী ভিডিঅ'টো কেনেকুৱা পাইছে কমেণ্ট কৰি জনাই দিব গাইজ আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব কাষত থকা বেল আইকনটো দবাই দিব যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে নটিফাই আছে আৰু যদি ফেচবুকত চাই আছে প্লিজ গাইজ ফ'ল' কৰি দিব তো বাকী বাই বাই নেক্সট ভিডিঅ'ত লগ পাম এনেকুৱা মজা মজা ভিডিঅ' লৈ আহিম বাকী জাগাটো মই আপোনালোকক এবাৰ দেখাই দিছোঁ এতিয়া মজা মজা ফটো উঠিম ইনষ্টাগ্ৰামত পাই যাব বাই বাই নেক্সট ভিডিঅ'ত লগ পাম বাই বাই